মৰাণ নগৰৰ মাজবজিয়াত ব্যৱসায়িক প্ৰতিষ্ঠানত নিশা চুৰিকাণ্ড। খান এণ্ড ব্ৰাদাৰ্ছ নামৰ জোতা দোকানখনৰ পৰা চোৰে চুৰি কৰি নিয়ে প্ৰায় 7 লাখ টকা মূল্যৰ জোতা, চেণ্ডেল, নগদ 20,000 টকা। দোকানখনৰ স্বত্বাধিকাৰী হৈছে সুজাম মহম্মদ। পুৱা চুৰিকাণ্ডৰ কথা পোহৰলৈ অহাৰ পিছতে ইতিমধ্যে মৰাণ আৰক্ষীৰ কাষ চাপিছে স্বত্বাধিকাৰীয়ে। তলাকিটা খোলা আছে, তো মোৰ ডাউট হল মই এনেই চাটাৰ বজাৰ দাঙিলো, গোটেই চিত্ৰাই আছে। তাৰপিছত আৰু আপোনালোকক খবৰ দিলো আৰু এতিয়ালৈকে দিয়া নাই, দিম এতিয়া। মৰাণৰ পৰা কমল কৰ্মকাৰৰ ৰিপৰ্ট, অসম টুডে।